আপোনালোকে যিখন সংবাদমেল তিনিটাকৈ সংগঠনে আপোনালোকে সম্বোধন কৰিছে, এই সংবাদমেলখনৰ প্ৰধান উদ্দেশ্য কি? সোণাপুৰ ৰাজহ চক্ৰ অন্তৰ্গত বৰবিল বিলপাৰত প্ৰায় 130 ঘৰ অনুসূচিত নৱগত মানে বসবাস কৰি আছে, আৰু সেই অনুসূচিত মানুহসকলৰ দ্বাৰা গঠিত অসম যুৱ আদৰ্শ কোঅপাৰেটিভ সমবায় সমিতি লিমিটেডৰ নামত 1984 চনৰ পৰা পঞ্জীয়ন প্ৰকাৰে খেতি বাতি কৰি আহিছে। আৰু এতিয়া নিত্যানন্দ গগৈ নামৰ এজন ব্যক্তিৰ নেতৃত্বত এচাম দুষ্টপক্ষী মানুহে গৈ সেই অঞ্চলত যোৱা কেইদিনমান যি অত্যাচাৰ কৰিছে, আক্ৰমণ কৰিছে, আৰু সেই ভূমিখণ্ডৰ পৰা এই মানে যিসকল স্থানীয় মানুহ তেওঁলোকক তাৰ উঠাই দি তেওঁলোকক ঘৰ বাৰী ভাঙি দি মাটিখিনি তাৰপৰা তেওঁলোকে নিজৰ বিলখন কৰিব বিচাৰিছে আৰু তাৰ পৰা অত্যাচাৰ চলাইছে। গতিকে আমি যোৱা সময়ছোৱাত দেখিছোঁ যে যিসকল মানুহ পুৰুষৰ পিছত পুৰুষ তাত বসবাস কৰি আহিছে, সেই অনুসূচিত মানুহৰ ওপৰত কোনো কাৰণে আক্ৰমণ নহ'ব, কোনো কাৰণে তেওঁলোকৰ ভূমি আৰু তেওঁলোকৰ জীৱনৰ ওপৰত যি নিৰাপত্তা আহিছে চৰকাৰে নিৰাপত্তা দিব লাগিব আৰু চৰকাৰে ব্যৱস্থা ল'ব লাগিব। এতিয়া আপোনালোকে কি বিচাৰিছে চৰকাৰৰ পৰা? স্পষ্ট কথা যে অনুসূচিত জাতিৰ মানুহৰ ওপৰত অত্যাচাৰ কৰিলে আমি হাত কাপতি বহি নাথাকোঁ, কৃষক মানে ৰাইজৰ ওপৰত অত্যাচাৰ কৰিলে আমি হাত কাপতি বহি নাথাকোঁ। গতিকে যি দুৰ্বৃত্তই এই কাম কাজ কৰি পেলাই তেওঁলোকে এটা ভুগি হল কৰিব গৈছে, তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে, তেওঁলোকৰ ব্যৱস্থা ল'ব লাগে আৰু তাত থকা স্থানীয় মানুহক ভূমি পুত্ৰ প্ৰদান কৰিব লাগে।